বাপতি খাহুন ৰঙালীৰ আনন্দ উল্লাসত মতলীয়া ৰাজ্যবাসী। আজি সাত বিহুৰ অন্যতম গাভৰ বিহু অথবা চেনেহী বিহু। ঠাইভেদে এই বিহুক জেং বিহু বুলিও কোৱা হয়। ৰঙালীৰ আনন্দত উন্মনা অসমীয়া মহিলাসকলে আজি উদযাপন কৰিছে গাভৰু বিহু। অসমীয়া সমাজৰ পৰা ক্ৰমাৎ হেৰাই যোৱাৰ উপক্ৰম ঘটা গাভৰু বিহু অথবা জেং বিহুৰ পৰম্পৰা সুন্দৰকৈ ধৰি ৰখাৰ প্ৰয়াস কৰিছে তিয়কৰ জগদুৱাৰ নাৰেং পাচনি গাঁৱৰ মহিলাসকলে। পৰম্পৰা অনুসৰি বিহুৰ বতৰত ঘৰুৱা কাম কাজ সামৰি মহিলাসকলে গছৰ তলত জোৰে জেং বিহু। দিনৰ ভাগত জ্যেষ্ঠজনক জা জলপান যতনাই দি সেৱা লোৱাৰ পাছতেই মহিলাসকল একত্ৰিত হৈ বিয়লিলৈ বিহু জোৰে। হাত চাপৰি আৰু টকা বজাই বজাই নাচনীয়ে কঁকাল ভাঙি নাচি আনন্দ ফূৰ্তি কৰা দেখিবলৈ পোৱা গ'ল। সন্মুখত এডাল জেং পুতি লৈ পৰম্পৰা ৰক্ষা কৰি এইসকল মহিলাই বিনন্দীয়া প্ৰকৃতি চৰ্চাৰে ভৰপূৰ চিৰসেউজ বিহুনাম জুৰি সকলোৰে মংগল কামনা কৰাৰ লগতে আনন্দ কৰে। লোকবিশ্বাস অনুসৰি জেং বিহুত নাচনীৰ গিৰিপনিত মাটিৰ উৰ্বৰতা বৃদ্ধি হয় আৰু আগন্তুক সময়ত ফচলো ভাল হয়। সেয়ে পুৰুষ সমাজৰ পৰা আঁতৰি পথাৰৰ মাজত নিলগত ইজনী সিজনী গাভৰু বোৱাৰীয়ে মিলি মনৰ আনন্দত আত্মহাৰা হৈ গাভৰু বিহু উদযাপন কৰে। ইফালে বহাগ বিহুৰ প্ৰথমটো বুধবাৰ হৈছে ভূমিপুত্ৰ দেউৰী জনগোষ্ঠীসকলৰ পহিলা বহাগ। ডিব্ৰুগড়ৰ মধুপুৰ দেউৰী গাঁৱত মুখ্য পূজাৰী গৃহত ৰাতি বিহু পালন কৰাৰ পিছতেই বোকা বিহু আৰু গৰু বিহু উদযাপন কৰি উপস্থিত হয় বলিয়া বাবাৰ থানত। এই থানত পূজা অৰ্চনা কৰাৰ লগতে বলি বিধান আগবঢ়োৱাৰো নিয়ম আছে। বছৰটো যেন ভালে কুশলে যায় তাৰে মংগল কামনা কৰে দেউৰীসকলে। ইয়াৰ পাছতেই মুখ্য পূজাৰীৰ গৃহৰ পৰা সমূহীয়াভাৱে হুঁচৰি লৈ অহা হয় বলিয়া বাবা থানলৈ। অন্যহাতে ধমধমাটো বড়ো জনগোষ্ঠীৰ যুৱক যুৱতীসকলে ওলাই আহি ৰঙালীৰ আনন্দত আত্মহাৰা হৈ বৈশাগু নৃত্যৰে জীপাল কৰি তুলিলে ধমধমাৰ বজাৰ। ৬১ বছৰত ভৰি থলে মৰিগাঁও সদৰ ৰঙালী বিহু সন্মিলনীয়ে প্ৰায় 12 লাখ টকা ব্যয় সাপেক্ষে স্বৰ্গীয় পদ্ম হাজৰিকাৰ স্মৃতিত স্থায়ী তোৰণ নিৰ্মাণ কৰি পিতৃৰ নামত উৎসৰ্গা কৰে পুত্ৰ কমল হাজৰিকাই। দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত বিহু সন্মিলনীখনত বিভিন্ন অনুষ্ঠানৰ লগতে মুকলি বিহু অনুষ্ঠিত হয়। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ৰঙালীৰ উলাহ। চিলাপথাৰৰ বাৰুৱতী গাঁৱত উদযাপন কৰা হ'ল বাৰ্ষিক ৰঙালী বিহু সন্মিলন। মুঠৰ ওপৰত ৰাজ্যখনত এতিয়া ৰঙালী বিহুৰ আনন্দ উল্লাস কেওফালে দেখিবলৈ পোৱা গৈছে। ব্যুৰ' ৰিপৰ্ট, ডাক নিউজ প্লাছ।